নমস্কার, মই ভৈগ কাশ্যপ। এটা কথা জনাবলৈ এই ভিডিঅ'টি প্ৰস্তুত কৰিছোঁ, আৰু কথাটি হ'ল অসমৰ সংস্কৃতি প্ৰচাৰখনত সংযোজন হ'বলৈ গৈ আছে এটা নতুন ৱেব পৰ্টেল, আৰু ৱেব পৰ্টেলটোৰ নাম হৈছে ৰিচ টাইম। হয়, আৰু এই ৱেব পৰ্টেলটোৰ জৰিয়তে আপোনালোকে পাই থাকিব অসমৰ সংস্কৃতি প্ৰচাৰখনত ঘটি থকা সকলোখিনি ঘটনাৰ সত্য খবৰ তথা উপভোগ কৰিব পাৰিব বহুতখিনি ব্যতিক্ৰমী অনুষ্ঠান। এই চেগতে ৰিচ টাইমৰ লগত জড়িত প্ৰত্যেকগৰাকী ব্যক্তিলৈ জনাইছোঁ শুভকামনা। ৰিচ টাইম দীৰ্ঘায়ু হওক তাকে কামনা কৰিছোঁ। জয় অসম।